ইউটিউবৰ প্ৰথম ভিডিঅ' দিছিলোঁ আৰু তেতিয়া এটা শ্বৰ্ট ভিডিঅ' দিছিলোঁ আৰু তেতিয়া মই শ্বৰ্ট কি একদম জানিবই পৰা নাছিলোঁ যে তাৰপিছত ভিডিঅ' আপোনালোকৰ এটা দুটাকৈ ভিডিঅ' দি আপোনালোকৰ মৰম পাই গ'লোঁ আৰু মই ভিডিঅ' দি যাবলৈ লাগিলোঁ তাৰ পৰা কভাৰ চঙৰ টাইপত গান গাইকৈ দিছিলোঁ তেতিয়াই মই গম পাইছিলোঁ ইউটিউব বস্তুটো কি হয় তাৰপিছত আপোনালোকৰ ভিডিঅ' দি দি মৰম পাই 1.34K ছাবস্ক্ৰাইবাৰ হৈ গ'ল আৰু মই তেতিয়া আপোনালোকলৈ ভিডিঅ' দিব পৰা নাছিলোঁ মাত্ৰ এখন ফটো আপলোড কৰি কেইটামান কথা লিখিব পাৰিছিলোঁ থেংকছ বুলিহে মাত্ৰ এই সামান্য থেংকছ শব্দটো জানো কিবা হয় তাৰপিছত আপোনালোকক মই আপোনালোকে আৰু মৰম দি গ'লোঁ আৰু মই ভিডিঅ' দি গ'লোঁ তাৰপিছত বহুতকেইটা ভিডিঅ' দিলে হৈ গ'ল তাৰপৰা মনৰ হতাশ হ'ব তাৰে আকৌ আপোনালোকলৈ এখন ফটো আগবঢ়াইছিলোঁ তাৰপিছত আপোনালোকে লাইক পাই মই আকৌ ভিডিঅ' দিবলৈ উৎসাহিত হৈ গ'লোঁ তাৰপিছত ইউটিউবত দুটা এটা গানৰ ভিডিঅ' দিবলৈ গ'লোঁ ৰেপ চং নতুন পাইনি নভেল চং তাৰ পেটা আৰু আকাশ নীলা বুলি গান দিছিলোঁ যোনটো আপোনালোকে বহুত মৰম দিছিলে সেইটো এনেকুৱা ধৰণৰ আছিল আৰু যোনটো চং মই কাং মাষ্টাৰ বোলা এপটোত এডিটিং কৰিছিলোঁ আৰু এনেকৈয়ে মই ভিডিঅ' দি যাম আৰু আপোনালোকে মৰম দিব বুলি মোৰ আশা থাকিল শেষত আৰু এটা থেংকছ আৰু এটা উদাহৰণ মই আজিলৈ বিদায় মিছোঁ আৰু আগৰ ভিডিঅ'টো লগ পাম বুলি আশা ৰাখিলোঁ শেষত জয় ভাৰত জয় আই অসম।